Hello friends, as a optineurin injection of Vikalosana Gurim, the optineurin injection to Ketia Ketia patient of Diahoi, but keep Bemar Hole doctor a optineurin injection to prescribe corre, yer gutekini use of Vikalosana Gurim, by Bezitu Lolapnol could give a side effect to Hobo Paranikitar Vikaocom, are a Bezitu accurate dose key hoi, he dose to Vikao gutekin alosana Gurim, the video top nulk last to look as I take you. Are the channel to Nutunke Sayasa, the tele channel to subscribe Kuribo Napaharibo, প্রত্যেক সপ্তাহতে এটা এটা মেডিসিনৰ ওপৰত এটো চেনেলত এটা এটা নতুন নতুন ভিডিও আপলোড দিয়া হয় তো যদি আপোনালোকে মেডিসিনৰ বিষয়ে আৰু নতুন নতুন কথা জানিব বিচাৰে মেডিসিনৰ বিষয়ে শিকিব বিচাৰে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি থ'ব তো ফ্রেন্ডস এই অপটিনিউরন ইনজেকশন টু এটা মাল্টিভিটামিন ইনজেকশন হয় আর ইয়াক আপনার লুপিন কোম্পানি ম্যানুফ্যাকচার করে আর এই মেডিসিন টুর প্রাইসও দামও বহুত কম হয় আপনার এটা এম্পুলত মোটামুটি 11 টাকা 12 টাকা মানতে আপনাদের পাই যাব আর ম্যাক্সিমাম প্রায় ফার্মাসিতে এই মেডিসিন টু অ্যাভেলেবল থাকে আপনাদের পাই যাব আর এই ইনজেকশন টু আপনার কেতিয়া প্রেসক্রাইব করা হয় এটো কথা কব গলে তো বহুত ক্ষেত্রতে এই মেডিসিনটো ইউজ করা হয় তথাপিও প্রধান প্রধান কেটামান বেমারৰ কথা যদি কওঁ তেতিয়া হলে আপোনাৰ হ'ব যেটো বডি উইকনেস যেটো দুৰ্বল অনুভৱ কৰা ভাগৰুৱা যেটো অনুভৱ কৰে আপোনাৰ কেতিয়াবা মাথাটো চক্কৰ খোৱা নিচিনা এটা অনুভৱ কৰে প্ৰেছাৰটো বেছি ল' থাকিলে যেটো আপোনাৰ গাটো বেছি দুৰ্বল হৈ যায় এনেকুৱা পেচেন্টৰ ক্ষেত্ৰত এই অপটিনিউরিন ইনজেকশনটো প্ৰেসক্রাইব কৰা হয় আৰু এই ইনজেকশনটো ভালকে পুৰা কোর্স এটা ল'লে পেচেন্টৰ বহুতখিনি ভাল আৰাম পোৱা দেখা পোৱা যায় বেমাৰটো বহুত ৰিকভাৰী হোৱা দেখা পোৱা যায় আৰু পেচেন্ট এটা আপোনাৰ বহুত দিনৰ পৰা দুৰ্বল হৈ থাকোতে থাকোতে যেতিয়া বডি নার্ভবিলাক উইক হৈ পৰে নার্ভবিলাক লাহে লাহে ড্যামেজ হ'ব ধৰে তেতিয়া হাত ভৰিৰ ঝিনঝিনেনি এটা ভাব অনুভৱ কৰে তাৰপৰা আকৌ কেইদিনমান পিছত আকৌ বিষ হ'বলৈ আৰম্ভ কৰে বিষ ষ্টাৰ্ট হৈ যায় যিটো নার্ভৰ বিষ হয় আপোনালোকৰ কেতিয়াবা পেচেণ্ট আহিলে কয় যে এটা ছাইডত হাতটো বিষাইছে বা কঁকালটো বিষ কঁকাল বিষ হৈছে এটা ছাইডত বা এটা ছাইডৰ আপোনাৰ ভৰিটো বিষ হৈছে বহুত এনেকৈ যিটো নার্ভৰ বিষ হয় তো এনেকুৱা পেচেণ্টক এই অপটিনিউরন ইনজেকশনটো প্রেসক্রাইব করা হয় আর আপনার এই এইটো বেমারতো স্পেশালি আপনার এই অপটিনিউরন ইনজেকশনটোৱে বহুত ভাল রিজাল্ট দেখায় পেচেণ্টে বহুত আরাম পায় এইটো ইনজেকশনৰ পৰা ইয়াৰ উপৰিও আপোনাৰ স্পণ্ডলাইছিছৰ প্ৰব্লেম থাকিলে মই স্পণ্ডলাইছিছৰ আগৰ ভিডিঅ'টো কৈছিলোঁ যে আপাৰ স্পণ্ডলাইছিছে হওক বা লোৱাৰ স্পণ্ডলাইছিছে হওক তো এই স্পণ্ডলাইছিছৰ প্ৰব্লেমত সদায় পেচেণ্টৰ নাৰ্ভৰ প্ৰব্লেম হয় নাৰ্ভৰ বিষ অনুভৱ কৰে তো সেইকাৰণে স্পণ্ডলাইছিছৰ এই সব পেচেণ্টখিনিকো এই আপোনাৰ এই অপটিনিউরন ইনজেকশ্যনটো প্ৰেছক্রাইব কৰা হয় ইয়াৰ উপৰিও ডক্টৰে পেচেণ্টৰ কণ্ডিশ্যন চাই পেচেণ্টৰ লক্ষণ চাই বেলেগ বেলেগ পেচেণ্টক এই অপটিনিউরন ইনজেকশ্যন দিয়া দেখা পোৱা যায় যেনেকৈ আপোনাৰ হিমগ্লোবিন কম থাকিলেও যিবিলাক এনিমিক পেচেণ্ট থাকে সেই এনিমিক পেচেণ্টকো এই অপটিনিউরন ইনজেকশ্যন দিয়া দেখা পোৱা যায় তাৰ উপৰিও কিছুমান পেচেণ্ট যেনেকুৱা অস্থিৰ অস্থিৰ অনুভৱ কৰে কোনো কামত কনচেনট্ৰেশ্যন নাইকিয়া হৈ যায় মনোযোগ কমি যায় কোনো কামৰ তো সেনেকুৱা পেচেণ্টকো এই অপটিনিউরন ইনজেকশ্যন দিয়া দেখা পোৱা যায় আৰু যদি এই ইয়াৰ ডোজৰ কথা আলোচনা কৰিব যাওঁ তেতিয়াহ'লে মই আগৰ ভিডিঅ'তে সব ভিডিঅ'তে কওঁ যে যিকোনো মেডিচিনৰ ড'জটো বহুত ইম্পৰ্টেণ্ট হয় গতিকে ড'জটো সদায় পেচেণ্টৰ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰে পেচেণ্টৰ এজৰ ওপৰত ডিপেণ্ড কৰে পেচেণ্টৰ ৱেইটৰ ওপৰত নিৰ্ভৰ কৰে ওজন এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰে তো তথাপিতো ইয়াৰ যিটো কমন ড'জ হয় এডাল্ট কমন ড'জটো আপোনাৰ এটাকে এম্পুল যিটো 3 ml থাকে এটা এম্পুলত 3 ml মেডিচিন থাকে তো এটা এম্পুল আপুনি ইন্ট্ৰামাস্কুলাৰ বা ইন্ট্ৰাভেনাস যিকোনো এটা ৰুটতে ইউজ কৰিব পাৰে তো এইটো একদিন এৰি এৰি যিটো অল্টাৰনেটিভ ডে বুলি কোৱা হয় আজি এটা ল'লে কালিৰ দিনটো এৰি পৰহি আৰু এটা ল'ব লাগে তেনেকৈ অল্টাৰনেটিভ ডে হিচাপে ল'ব দিয়া হয় বা প্ৰয়োজন অনুসৰি ডক্টৰে আপোনাৰ এটাকে এম্পুল ডেইলি ল'ব দিয়ে এনেকৈ 5 দিন বা 7 দিন এনেকৈ ল'ব দিয়া হয় তো যিমান দিন ডক্টৰে প্ৰেছক্ৰাইব কৰে যিমান দিন ল'ব দিয়ে সেইমতে আপোনালোকে ইনজেকশ্যনটো ল'ব লাগে যদি আপোনালোকক অল্টাৰনেটিভ ডে হিচাপে ল'ব দিয়ে একদিন এৰি এৰি অল্টাৰনেটিভ ডে হিচাপে ল'ব দিয়ে তেতিয়াহ'লে এনেকৈয়ে ল'ব বা যদি ৰেগুলাৰ ল'ব দিছে 5 দিন বা 7 দিন ল'ব দিয়ে তো ডক্টৰ প্ৰেছক্ৰাইব হিচাপে প্ৰেছক্ৰিপশ্যন হিচাপে লোৱাটোৱে ভাল হয় আৰু ছাইড এফেক্টৰ কথা আলোচনা কৰিলে
অপ্টিনিউরনৰ পৰা তো ইমান ডাঙৰ সাইড এফেক্ট মেজৰ একো সাইড এফেক্ট দেখা পোৱা নাযায় তথাপিতো হৰু হৰা কিছুমান সাইড এফেক্ট দেখা পোৱা যায় যেনেকৈ আপোনাৰ নজিয়া ফিল কৰিব পাৰে আপোনাৰ বমি বমি ভাব হ'ব পাৰে বা ভমিটিং হ'বও পাৰে কিছুমান পেচেণ্টৰ ক্ষেত্ৰত বমি হ'ব পাৰে বা কিছুমান পেচেণ্টে পাতল পায়খানা হ'ব পাৰে ডায়েৰিয়া হ'ব পাৰে তো এনেকুৱা সৰু সুৰা কিছুমান সাইড এফেক্ট দেখা পোৱা যায় তো ইয়াৰ উপৰিও যদি আপোনালোকে কিবা ডাঙৰ সাইড এফেক্ট অনুভৱ কৰে যদি পায় তেতিয়াহ'লে আপোনাৰ ডক্টৰ চাহাবৰ লগত লগালগ কনচাল্ট কৰিব তাৰপিছতে বেজীটো ল'ব আৰু এনেকুৱা মেডিচিন ৰিলেটেড আৰু ভিডিঅ' চাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি থ'ব আৰু যদি কিবা সুধিব থাকে তেতিয়াহ'লে মোক মেছেজ কৰি আপোনালোকে সুধিব পাৰে মই নিশ্চয় এনচাৰ দিব চেষ্টা কৰিম ধন্যবাদ